কেন্দ্রীয় তৰাচিঙা বিহুৰ সফল সামৰণি উখাপুৰ মহিলা সমাজৰ উদ্যোগত আৰু মৰাণৰ দল সংগঠনৰ সহযোগত মৰাণ উচ্চতৰ মাধ্যমিক খেলপথাৰত অনুষ্ঠিত হোৱা কেন্দ্রীয় তৰাচিঙা বিহু আজি সফল সামৰণি হয় চাউলুং চুকাফাই উদ্ভাৱন কৰা ৰঙালী বিহুৰ মাতৃস্বৰূপ এই তৰাচিঙা বিহুখনেৰ আজি আনুষ্ঠানিকভাৱে মাংগলিক কাৰ্যসূচীৰে সামৰণি পৰে উল্লেখ যে 20 মাৰ্চত আৰম্ভ হোৱা এই তৰাচিঙা বিহু বিভিন্ন কাৰ্যসূচীৰ লগতে স্থাপন কৰি থোৱা স্থাপনাখন গছৰ তলত উৰুৱাই দিয়া হয় মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয় খাপ খেলপথাৰত দুদিনীয়া কাৰ্যসূচীৰে আমি কৰিছিলোঁ আৰু আজি সাত বহাগৰ দিনা আমি পাতি থোৱা যি থাপনা সেই থাপনাৰ যি আমাৰ মাংগলিক কাৰ্যৰ পৰম্পৰাই আমি আজি এই থাপনাৰ গছ তলত নি উৰুৱাম গতিকে সকলোৱে তাৰ কাৰণে আমি ইয়াত সমবেত হৈছোঁ সকলোলৈ আমি উদযাপন সমিতিৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ দ্বাদশবাৰ্ষিক কেন্দ্ৰীয় তৰাচিঙা বিহুখন আমি দুদিনীয়া কাৰ্যসূচীৰে সাত চ'তত আমি আৰম্ভ কৰিছিলোঁ যি তৰাচিঙা বিহু পৰম্পৰা সেই পৰম্পৰাই আমি স্থাপনা পাতি থৈছিলোঁ আৰু আজি সাত বহাগৰ দিনা সাত বিহুৰ দিনা আমি এই স্থাপনাৰ আজি আমাৰ যি বিহুৰ মাংগলিক কাৰ্যৰ পৰম্পৰাৰ মাজেৰে আজি আমি ইয়াত বিদায় দিম বৰ্তমান ইতিমধ্যে আমাৰ কেইবাটাও কাৰ্যসূচী হৈ গৈছে এক্ষন্তেক সময়ৰ পিছতে আমাৰ মৰাণৰ যি তৰাচিঙা বিহু দল তৰাচিঙা নৃত্য প্ৰদৰ্শন বিহু নৃত্য প্ৰদৰ্শন কৰিব কেইবাটাও হুঁচৰি দল আহিছে তেওঁলোকে বিহু নৃত্য প্ৰদৰ্শন কৰিব আৰু তাৰপিছত আমি এই থাপনাৰ ইয়াৰ পৰা উঠাই নি গছৰ তলত আমি উৰুৱাই থৈ আহিম আৰু লগতে আমাৰ এই যি মাংগলিক কাৰ্য এই কাৰ্য আচলতে আমি অসমত আচলতে মৰাণতে কেন্দ্ৰীয়ভাৱে পতা হয় আৰু আজি এই শুভক্ষণত আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি এটা কথাই আমি ৰাইজক আহ্বান জনাইছোঁ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমি দুদিনীয়া কাৰ্যসূচীৰে যি কেন্দ্ৰীয় তৰাচিঙা বিহু আমি আয়োজন কৰিলোঁ মৰাণবাসী যি মৰম চেনেহ মৰাণবাসী যি ৰাইজৰ যি সহায় সহযোগিতাৰ আমাক দিলে আৰু এই অনুষ্ঠানটো সাফল্যমণ্ডিত কৰিবৰ বাবে আপোনালোকো শ্ৰদ্ধা সংবাদকৰ্মীসকলেও আমাক যি সহায় সহযোগিতা আহ্বান দিলে প্ৰতিজন মৰাণবাসীৰ আমি উদযাপন সমিতিৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিম আমাৰ বিহু যি পৰম্পৰা এই যি তৰাচিঙা বিহু এই তৰাচিঙা বিহুখন যাতে আমি প্ৰতি বছৰ সুন্দৰভাৱে সুকলমে আমি ৰাইজৰ মাজলৈ যাতে লৈ যাব পাৰোঁ ইয়াৰ যি পৰম্পৰা তাৰ বাবে যাতে পুনৰবাৰ আপোনালোকৰ সহযোগিতা পাওঁ এই মই আশা Thank you.